ঐ ইমানকে মোবাইল চাই নাথাকে দে, মোবাইলটো দে দে, অকল মোবাইল চাই থাক। মোবাইলটো চাৰ্জ দিয়াচোন অলপ। অ দিছো ৰবা। ঐ দেখা বল, অকমান পঢ়িবকে লাগে বল, আজি স্কুলত কি পঢ়ালে চামগে বল। কোৱাটো বনি গ'ল দেখোন, ইটো সেনেকুৱা বদমাছ পঢ়া কথা কোৱাৰ লগে লগে সিটো বনি মাৰিলে এনেকুৱা টেঙৰ। ভৰি লোৱাই আছা দেখিছা নে? উঠ কিতাপ পঢ়িব লাগে বল, অকল মোবাইল নহয়। ঐ বেটা উঠা, কাইলৈ খেল ধেমালি আছে স্কুলত। ঐ কাইলৈ খেল ধেমালি আছে বল, উঠ। নাই বজা টোপনি গলগে, পঢ়া কথা কোৱাৰ লগে লগে টোপনিটো কপা আহে আকৌ খাবলে। পঢ়া কথা ক'লে টোপনি মাৰে, তোহে লোৱা কিয়? কি চাই আছা পুলুকা পুলুককে? চাইছো স্বামী আৰু স্ত্ৰী হৈছে এখন বাইকৰ নিচিনা। অঁ, যেনেদৰে বাইকৰ এটা চকা বেয়া হ'লে বাইকখন নচলে, স্বামী আৰু স্ত্ৰী যদি মাজত এজন বেয়া হয় তেতিয়া সংসাৰ নচলে। একদম ঠিক কথা কৈছা তুমি, সেইকাৰণে এটা স্পেয়াৰ চকা থাকিব লাগে। স্পেয়াৰ চকা থাকিলে অসুবিধা নহয় নহয়, আগৰ দিনবোৰে ভাল আছিলে, ভেচপাবোৰত স্পেয়াৰ চকা আছিলে, লগাই পেলাই গুচি যাব পাৰি। আচ্ছা কি হ'ল, কি লাগে? পানী গিলাচ আনি দিয়াচোন। মই নোৱাৰো দে, নিজে আনি লোৱা। গৈ চাই যদি মোলৈও এগিলাচ লৈ আহিবা। কোনোবা এজনে ঠিকেই কৈছিলে, বেছিকৈ গোলাম খাটিলে নিজৰ সন্মানটো নিলামত দিব লগা হয়। কিবা কৈছা? নাহে নহয়, ঠাণ্ডা পৰিছে যে বেছিকে, তোমাৰ চৰ্দিও লাগি থকা নাই জানো? ঠাণ্ডা পানী আনিম নে গৰম পানী আনিম কোৱা? গৰম পানী আনিবা। কি আনিছা? ডালিয়া ইমান টেষ্টি আছে, ইমান ধুনীয়া আছে, গোটেইখিনি মই খাই পেলাওঁ। দিয়া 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 লৰালে তেতিয়া ইমান শাস্তি দিব নাপায় কিন্তু দেই মানুহক, সঁচাকে বহুত বেয়া লাগিলে আপোনাৰ কথাটো শুনি। ঠিক আছে দিয়ক, অঁ হ'ব দিয়ক। ঠাণ্ডাখনত বাহিৰৰ ৰুমত শুবলৈ দিলে, কম্বল এখনো নাই, মানুহটো আজি জ্বৰ উঠিছে। ইয়াত আহিবলগীয়া কি হ'ল? নহয় মই ভাবিছিলোঁ এইটো কোম্পানী প্ৰডাক্টটো অকল মোৰ ওচৰতে ডিফেক্ট আহিছে বুলি, তোমাৰ ভিনদেউৰ ওচৰলৈও গৈছে মানে। ভগৱানে সকলো মানুহক ঘৰে ঘৰে গৈ শাসন কৰিব নোৱাৰে নহয়, সেইকাৰণে ভগৱানে পত্নীক সৃষ্টি কৰিলে। কি যে তোমাৰ লীলা প্ৰভু! Yeah, boy.
মানুহজনী কলৈ গ'ল নাই যে ঘৰত ও ইয়াত নাই দেখোন ও মানুহজনী কলৈ গ'ল মানুহজনী হেয়ালে হ'বলা দেই হস্পিটেল পা নাই দিয়া এটা দি আহোগে হস্পিটেল নহয় নহয় তই যাবলৈকে থানালৈ যাব লাগে মই মানে পূৰ্তিতে কি কৈছো মানে নিজে একো কবই পোৱা নাই মই তুমি হেয়ালা বুলিয়ে ভাবিছিলো ল'ৰা কাপোৰকেইটা আনিবলৈ পাহৰি থাকিলো দিনত সেইকাৰণে এতিয়া লৈ আহিছো ভূত পেটাত্মা এইবোৰ তুমি বিশ্বাস কৰানে এই ভূত পেটাত্মা এইবোৰত মই অলপো বিশ্বাস নকৰোঁ এটা বস্তুত মই কিন্তু বিশ্বাস কৰোঁ ডাইনী ডাইনী বুলি কোৱা বস্তুটো এখন পৃথিৱীত আছে কোনো মোৰ মানুহজনী পিনে নাচাবি আকৌ মানুহজনী ডাইনী নহয় আকৌ